নাঙলে আমাক ভোট দিব, উমুকে আমাক ভোট দিব, এইবিলাক কথাটো আৰু মানে কি কথা, এইটো সৰু চলিৰ কথা। হাগ্ৰামাই যেনেকৈ কংগ্ৰেছৰ লগত মিত্ৰ হৈছিলে, হাগ্ৰামাই খন্তেকীয়া যেনেকৈ বিজেপিৰ লগত মিত্ৰ হৈছিলে, তেনেকুৱা মিত্ৰ নহয়। আমি পাৱাৰৰ কাৰণে মিত্ৰ হোৱা নাই। আমি বিটিআৰ অঞ্চলৰ 35 লাখ জনসাধাৰণক শান্তি সম্প্ৰীতি নিৰাপত্তা আৰু উন্নয়ন আনিবলৈ মিত্ৰতা হৈছে। ৰাইজৰ ওপৰত সদায় আমাৰ বিশ্বাস আছে আৰু ৰাইজৰো আমাৰ ওপৰত আস্থা আৰু মৰম সদায় আছে। তো সেইকাৰণে আজি এই অঞ্চলৰ ৰাইজৰ কাৰণে আমাৰ চৰকাৰখনে বহুত উন্নয়নৰ কাৰণে চিন্তাধাৰা কৰা হৈছে। বৰমাত এখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি হ'ব লগা আছে, এটা ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক হ'ব লগা আছে, অলৰেডি শিল পাৰ্ক এখন আছে বৰমাত খাৰুৱাত, এইটো বহুত উন্নতিকৰণ কৰা হৈছে। প্ৰায় 150 কোটি টকাৰ ইয়াত বিভিন্ন মেচিনাৰী তাতে লগোৱা হ'ব আৰু ইয়াৰ লগতে বৰমা কলেজখন উন্নতিকৰণ কৰা, হায়াৰ ছেকেণ্ডাৰীখন উন্নতিকৰণ কৰা, ইয়াত এটা মহিলা এম্পৰিয়াম নিৰ্মাণ কৰা, এই কামবিলাক যোৱা বছৰৰ পৰাই ভিতৰে ভিতৰে আমাৰ কাউন্সিল চৰকাৰ, অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ চলি আছে। গতিকে আজি এই অঞ্চলৰ ৰাইজৰ প্ৰতি আমাৰ ডাঙৰ এটা সন্মান আছে আৰু দীঘলীয়া বড়ো সংগ্ৰামেই হওক বা বিভিন্ন সংগ্ৰামেই হওক বা আমাৰ যিবিলাক সামাজিক কাম কাজবিলাকত বৰমা অঞ্চলৰ ৰাইজে সদায় স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। এই অঞ্চলৰ ৰাইজ বহুত ভাল। ইয়াত বড়ো, অসমীয়া, শৰণীয়া, ৰাভা যিমান জনগোষ্ঠী আছে, মাইনৰিটি, খুব একেলগে সমিল মিলে থাকে। গতিকে অনাগত দিনত এই অঞ্চলৰ উন্নয়নটো আমি চবে মিলি কৰিম। আৰু এতিয়া এই অঞ্চলৰ ৰাইজৰ পৰা মই যিটো গম পাইছোঁ, ইয়াত প্ৰায় 70-80% ভোট আমাৰ প্ৰাৰ্থীজনে পাব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব দিয়াৰ কাৰণে, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাত শক্তিশালী কৰাৰ কাৰণে, বিটিআৰ অঞ্চলক সদায় শান্তি সম্প্ৰীতি আৰু নিৰাপত্তা, সমন্বয় আৰু উন্নয়ন ইয়াৰ কাৰণে এই অঞ্চলৰ ৰাইজে আমাৰ NDAৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক ভোট দিব, এইটো নিশ্চিত। এইবিলাক আৰু পলিটিক্সত কয়, এইবিলাক সৰু চলিৰ কথা। হাগ্ৰামা মহিলাৰীয়ে 17 বছৰ শাসন কৰাৰ পিছত বিটিআৰ অঞ্চলটো কেনেকৈ আগুৱাই লৈ যাম, এই কথাটো ক'ব লাগে, বুজিছেনে? নাঙলে আমাক ভোট দিব, উমুকে আমাক ভোট দিব, এইবিলাক কথাটো আৰু মানে কি কথা, এইটো সৰু চলিৰ কথা। এজন লিডাৰে, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা ক'লে, অসমখন ভাৰতৰ ভিতৰত উন্নত ৰাজ্য গঠন কৰাৰ কাৰণে, ৰাজ্য হিচাপে গঢ় দিয়াৰ কাৰণে, ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষখন বিকশিত দেশ হিচাপে গঢ় দিবলৈ বিচাৰিছে। আমি বিটিআৰখন শান্তি সম্প্ৰীতি নিৰাপত্তা আৰু উন্নয়নৰ ফালে লৈ যাব বিচাৰিছোঁ। এইখিনি সময়ত আৰু হাগ্ৰামা মহিলাৰে কি হ'ব? 17 বছৰ ৰাইজে মৰম দিলে, শান্তি আনিব নোৱাৰিলে। 17 বছৰ ৰাইজে বিশ্বাসত ল'লে, উন্নয়ন আনিব নোৱাৰিলে। 17 বছৰ ৰাইজে তেখেতক মৰম দিলে, সমন্বয় আনিব নোৱাৰিলে। জাতি জনগোষ্ঠীৰ মাজত ঘৃণা সৃষ্টি হ'ল, হত্যা হিংসা বিভিন্ন পৰিৱেশ হ'ল, আৰু সেই হাগ্ৰামা মহিলাৰীয়ে আৰু আজি তেনেকুৱা কিবা এটা কথাৰ কিবা ভেলু আছে নেকি? অহা নিৰ্বাচনত নাঙলৰ ছবি লৈ ইলেকশ্যন খেলিবলৈ মানুহ বিচাৰি নাপাব। তেখেতে এটা কথা কৈছে যে আপুনি যিমান প্ৰচাৰৰ কাৰণে নেতা নাম ইয়াত আনক, নাই লাভটোতো হ'ব নহ'ব নিৰ্বাচনৰ ৰিজাল্টেহে ক'ব না। এতিয়া আৰু কোৱাৰ কি কথা আছে? এতিয়াতো চব কথা ক'ব। চাব, ৰিজাল্টৰ পিছত আৰু হাগ্ৰামা বুলি এটা মানুহ আছিল, এইটো ইতিহাস হৈ যাব। মানুহবিলাক কথা পাতিব পিছত, এনেকুৱা হাগ্ৰামা বুলি এজন ৰজা আছিলে, সেই সময়ত বহুত হিংসা হৈছিল, হত্যা হৈছিল, মাৰামাৰি হৈছিল, বহুত বেয়া শাসন আছিলে, আৰু হাগ্ৰামা মহিলাৰী বুলি কোৱা এজন ৰজাটো আজিকালি দেখিবলৈ নাপাওঁ দেখোন ফিল্ডত ক'ত গ'ল বুলি ক'ব মানুহবিলাকে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথা কৈ আছে, আমি কৈ আছোঁ, আপোনালোকে হাগ্ৰামাৰ কথাটোহে বেছি যোগ দি আছে। ভাৰতবৰ্ষখন আগুৱাই যাব লাগেনে নালাগে? অসমখন আগুৱাই যাব লাগেনে নালাগে? বিটিআৰখন আগুৱাই যাব লাগেনে নালাগে? আমাৰ মিত্ৰতা যিটো হৈছে, যিটো হাগ্ৰামাই যেনেকৈ কংগ্ৰেছৰ লগত মিত্ৰ হৈছিলে, হাগ্ৰামাই খন্তেকীয়া যেনেকৈ বিজেপিৰ লগত মিত্ৰ হৈছিলে, তেনেকুৱা মিত্ৰ নহয়। আমি পাৱাৰৰ কাৰণে মিত্ৰ হোৱা নাই। আমি বিটিআৰ অঞ্চলৰ 35 লাখ জনসাধাৰণক শান্তি সম্প্ৰীতি নিৰাপত্তা আৰু উন্নয়ন আনিবলৈ মিত্ৰতা হৈছে। গতিকে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাৰ নেতা হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ নেতা। বিটিআৰ অঞ্চলত আমি UPPL বিজেপি লগ লাগি 35 লাখ জনসাধাৰণ এটা পৰিয়াল লৈ পেলাই আমি কাম কৰি আছোঁ। এই কথাবিলাক হাগ্ৰামা মহিলাৰে বুজি নাপাব। তেখেতে আৰু 50 বছৰ লাগিব এই কথাবিলাক বুজি পাবলৈ। এইবিলাক কোনোবা ইণ্ডিভিজুৱেল কেৰেক্টাৰ থাকে, এই কেৰেক্টাৰবিলাকৰ লগত আমাৰ একো লেনা দেনা নাই। কিছুমান মানুহ আহিব যাব দলত, চ' এই কেৰেক্টাৰবিলাকৰ নামত আমাৰ একো লেনা দেনা নাই। এনেকুৱা কেৰেক্টাৰ বহুত ওলাই পৃথিৱীত আৰু যাব।